guys মই বৈছিল যে আজি আপোনালোকক আন এটি ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আমি এজনী সেইজনী তাত ৰখি আছে আজি আমি লাঞ্চত ক'ত আহিছো কি খাম আপোনালোকক দেখাম আপোনালোকে ভিডিওটো লাষ্ট কৈ দিয়া কৈছো চাব লাইক কৰিব কমেন্ট কৰিব ভিডিওটো লাষ্টলৈকে চাই থাকিব আৰু লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইবটোতো কৰিবই ভিডিঅ'টো যদি ভাল লাগে চাই থাকক লাষ্টলৈকে গম পাব আজিৰ লাঞ্চ আমি ক'ত কৰোঁ গাইজ আজি আমি খাম হেমলতা ধাবা আৰু তাত আজি কেনেকুৱা আমাৰ মানে ইয়াৰ খানাটো আজি টেষ্ট কৰিম আমি সদায় সদায় মানে বেলেগত টেষ্ট কৰি চাবলৈ চেষ্টা কৰোঁ কোনখনত কেনেকুৱা আৰু আজি এইখনত আমি টেষ্ট কৰিম আপোনালোকক দেখাম চাই থাকক আহি আছোঁ দুইজনী অকণমান আজি চাই কেমেৰামেনলৈকে কালেক্ট কৰিছোঁ চাই থাকক কি খাওঁ কেমেৰামেনক এজনী হৈছে আজি আমাৰ কেমেৰামেন হেল্ল' গাইজ এতিয়া আমি ৰেষ্টুৰেণ্টৰ ভিতৰত বহিলোহি আৰু এতিয়া কিবা এটা অৰ্ডাৰ কৰিম আপোনালোকক তাৰপিছত দেখাই আছোঁ কি হয় আৰু অকণমান ভিতৰখন আপোনালোকক দেখাই দিছোঁ চাই লওক এয়া চাওক এইখনেই হৈছে হেমলতা ধাবা আৰু এয়া আমি মোৰ পাছফালে চাওক এয়া এটা টেডি বিয়াৰ মোৰ পিছফালে বহি আছে আৰু সেইফালে এটা আৰু আছে এতিয়া আপোনালোকক ইয়াৰ ভিতৰতে দেখালোঁ আৰু এতিয়া আমি কি খাওঁ মেনুখন চাই লওঁ অৰ্ডাৰ কৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আপোনালোকে একদম লাষ্টলৈকে ভিডিঅ'টো চাই লওক ৱেইট কৰক কি গাইজ এইখন চাওক মেনুখন চাই মানে একদম কনফিউজ হৈ গৈছোঁ কি খাওঁ লাষ্টত ভাবিলোঁ হায়দৰাবাদী চিকেন এণ্ড ফ্ৰাইড চিকেন আৰু ৰাইচ সেয়াই আজি খাওঁ বুলি ভাবিছোঁ অৰ্ডাৰ দি দিছোঁ আৰু আপোনালোকক এয়া চাওক হেমলতা ধাবা আৰু সেয়া অৰ্ডাৰ কৰি দিছোঁ আৰু আহি লওক অৰ্ডাৰটো তাৰপিছত আপোনালোকক কেনেকুৱা ধৰণৰ তেওঁলোকে ডেকৰ কেনেকুৱা ডেকৰ কৰি দিয়ে আপোনালোকক দেখাই আছোঁ চাই দেখক সেই গাইজ এয়া চাওক আমাৰ এয়া আহি গ'ল ফ্ৰাইড চিকেন আৰু এইফালে এয়া আছে ৰাইচ মানে ভাত আৰু এয়া হৈছে আমাৰ ৱাও ভুলি গৈছে এয়া চব চিকেন কাৰী ৱাও বহুত ধুনীয়া গ্ৰেভি দিছে এয়া আজি আমাৰ লাঞ্চ আৰু প্লাছ এইফালে পিঁয়াজ জলকীয়া নেমু এয়া এতিয়া আমি খাই লওঁ দেই তাৰপিছত আপোনালোকক লগ পাই আছোঁ আজি আপোনালোকক আমাৰ হেমলতা ধাবাৰ লাঞ্চটো আপোনালোকক দেখাইছোঁ আৰু খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ মোৰ খাই গাড়ীখন চাফা হৈ গ'ল কিন্তু আমাৰ একে কথা চাব হোৱাই নাই চাই থাকক কিমান খাই আছে চাই থাকক দেই খাই খাই বডিটো এবাৰ চাই লওঁ খানা খাই আজৰি আৰু এতিয়া আমি বিল পে' কৰিবলৈ ইয়াতে ৱেইট কৰি আছোঁ আৰু ইয়াত চাওঁ মোৰ মুখৰ আগত এজন ঘৰ আৰু আমি এতিয়া বিলটো পে' কৰি লওঁ তাৰপিছত ওলাই লৈ আপোনালোকক ওলাই লৈ আপোনালোকক লগ পাই আছোঁ এইয়া চাওক জাকৈ খোলা জাপি এইয়া যদি যায় আৰু ইয়াতে বিল পে' নহয় এইফালে এক্সট্ৰাকৈ বিল পে' কৰিব লাগে ইয়াত আপোনালোকক লগ পাই আছোঁ ৰ'ব বিলটো পে' কৰি লওক এইয়া চাওক অকণমান চাৰিওকাষটো সেইফালে চাওক এইফালে দুটা বিল্ডিং বিল্ডিং নহয় সেইকেইখন ফাইভ ষ্টাৰ হোটেল হয় সেইকেইখন দেখিছে গাইজ এইখন ধাবাৰ পৰা আমি ওলালোঁ খানা খাই মেলি আৰু এতিয়া কি কৰোঁ আৰু আপোনালোকক এখন ধাবা দেখাওঁ ৰ'ব সেইদিনাখন মই ইয়াতে খালোঁ বাট ইয়াত ভিডিঅ' বনাবলৈ নহ'লে আপোনালোকক দেখাইছোঁ ৰ'ব চাওক এইখনত মই সেইদিনা পিছে টেষ্ট কৰিলোঁ ইয়াতো খানাটো টেষ্টিয়ে হয় আৰু খালি আপোনালোকক ভিডিঅ' বনাই দেখুওৱা নহ'লে আৰু আমি যাম এতিয়া এইফালে এইফালে এইটো ৰাস্তাইদি গৈ ইয়াতে অকণমান কাম আছে কাম চাম কৰি লৈ ধুনীয়াকৈ
এই দুটা বিল্ডিং আকাশখন কি ধুনীয়া হৈ আছে চক ৱাও এতে কাম চাম কৰি আৰু ঘৰ যাম হেল্ল' গাইজ ফাইনেলি পেট পূজা কৰিলোঁ লাঞ্চ কৰিলোঁ তাৰপিছত আমি আহিছোঁ এইটো বিল্ডিঙত অকণ ওপৰতে চোৱা কেমেৰামেন ওপৰতে দেখুৱাওঁ এইটো দেখি তাতে আমি যাম এইফালে ভিতৰ এইটো হৈছে ছাৰ্ভিচ চেণ্টাৰ আৰু তাতে অকণমান আমাৰ কাম আছে আহিছোঁ যাম তাৰপিছত আপোনালোকৰ কথা আছে ফেভৰেট বস্তু আছে হোৱাইট হোৱাইট কালাৰ জবাব ফুলজোপা যে আপোনালোকক আগৰটো ভিডিঅ'টো দেখাইছিলোঁ আৰু ইয়াতো সেইজোপা চাওক তাত ফুল লাগি আছে বহুত ধুনীয়া লাগে আপোনালোকক অঁ সেই চাওক সেইজোপা দেখিলে বহুত ধুনীয়া লাগে আৰু মৃদু বতাহ গান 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 কেমেৰামেনক অকণ দেখাই দি আছো এই নোলাওঁ মই দেখিলে আৰু এইফালে চাওক এইটো এটা সেইটো এটা বিল্ডিং দেখিছেনে এপাৰ্টমেণ্ট তাতে মানুহ থাকে আৰু আপোনালোকক ফুলটো এবাৰ ভালকৈ দেখাই দিছোঁ চাই লওক এই দিছে ইমান ধুনীয়া হোৱাইট ফুল বিউটিফুল বিউটিফুল দেখিলে ব'লক এতিয়া মই ভিতৰত যাওঁ দেই গাইজ আজি আপোনালোকক আমি ক'ত লাঞ্চ কৰিলোঁ এইখিনি দেখালোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে আৰু আপোনালোকক নেক্সট এটা ভিডিঅ'ৰ সৈতে লগ পাম তাৰে আশাৰে আজিৰ ভিডিঅ'টো এণ্ড কৰিছোঁ আকৌ বেলেগ এটা লোকেশ্যনত ক'ত যাওঁ কি কৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আজিৰ ভিডিঅ' ইমানেই আছিলে বাই বাই